मेरा मुंह क्या हो गया देखो क्या कार्ड दिए মে মাঘ বিহু ভোগালী দিনাখনে এনেকৈ কাম কৰি আছোঁ দেই কেৰেলাত এয়া চা আমাৰ সেইজন আমাৰ ঠিকাদাৰ মাঘ বিহু ভোগালী তেতিয়া আমাৰ চাদা খাইছে মাংস খাব লাগে Ready to kill the beat with a neck tie lady, but a never for really present a new song. But if I were up lady, Baba repeat, and what you listening is we are no we are no Bono ma pasula lom desula mokin sula no kuyo ma pasula no kuyo ma pasula mix some de la dum pangula dum doni do lo pula নামি গৈছেগৈ আমাৰ সেই আছা আমাৰ পেৰাচিটো যদি নামিছে চা না ইমান টেম্পাৰ আছে তাৰ ওপৰৰ পৰা জাপ মাৰি আহিছে চা ড্ৰেছখন চা না আকৌ পজি বিবয়ে হাত দাঙিছে হাই হাই থেংক লু আমাৰ চুলিখন আমাৰ এতিয়া মেলি দিলে